Assalamualaikum, ইয়াতে চাব পাৰিছে মুৰগীৰ কলিজা লৈ লৈছো, গিলা লৈ লৈছো, চাব পাৰিছে ধুনিয়াকে সৰু সৰুকে পিস কৰি লৈছো। তো বলক কেনেকে বনাম আপোনালোকে চাব। জিৰা, ধনিয়া, জলকীয়া, হালধি, জালুক, তেজপাত, গোটা জিৰা, গৰম মছলা, নিমখ। চাব পাৰিছে ডাঙৰ সাইজৰ এটা পিঁয়াজ কাটি লৈছো। কেৰাহী গৰম হৈ গৈছে, মিঠা তেল দি দিম। এই চাব পাৰিছে গৰম হৈছে, জিৰাটো দি দিছোঁ, তেজপাত, কাটি ৰখা পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি ভজা হ'ল, এতিয়া মছলাখিনি দিম। চাব পাৰিছে মছলাখিনি আগত দি দিছোঁ, কালাৰটো ধুনীয়া আহিব। এতিয়া নহৰুটো দি দিছোঁ, এইটো আদা, ধুনীয়াকৈ লৰাই ল'ব লাগিব, মিক্স কৰি ল'ব লাগিব, অলপ অলপ পানী দিব লাগিব। এই চাব পাৰিছে মছলাখিনি হৈছে, তেল ওলাইছে। এতিয়া মাংসখিনি দি দিম, কলিজাখিনি দি দিলোঁ। পাৰিছে এইটো মাংস নহয়, ধেমালি কৰিছোঁ, কলিজা শুনা, কলিজা শুনা। মিক্স কৰা হৈ গ'ল, এতিয়া ঢাকনিটো দিব বাকী আছে আৰু। ৰ'ব ৰ'ব ৰ'ব, চাব পাৰিছে গৰম মছলাটো দি দিলোঁ, পানীটো দিয়া নাই। আপোনালোকে ভাবিব পানীটো নিদিলে, পানীটো পিছত দিম। মিক্স কৰি ল'লোঁ, আৰু অলপ ঢাকনিডাল দি দিম, খাব পাৰিছে। তেন্তে না আকৌ আহি গ'লোঁ, চাব পাৰিছে, ৱাও ধুনীয়া লাগিছে, হয়নে? এই চাব পাৰিছে ভজা ভজা হৈ গৈছে, এতিয়া পানীটো দি দিম। পানী চানী দি দিছোঁ, এতিয়া চাব ঢাকনিটো দি দিলোঁ, আকৌ আহি আছোঁ দেই। ৱাহ হৈ গৈছে, ৱাহ ধুনীয়া লাগিছে, হয়নে? ইমান ধুনীয়া গোন্ধ ওলাইছে। এই চাব পাৰিছে আমাৰ মুৰ্গীৰ কলিজা বনা ৰেডি হৈ গৈছে, চাব পাৰিছিলে? ভালকৈ চাই লওক, এটা খাই চাওঁ টেষ্টটো কেনেকুৱা আহিছে। বহুত ধুনীয়া লাগিছে। আজিৰ ৰেচিপিটো কেনেকুৱা লাগিলে? ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আল্লাহ হাফেজ।